এবার নিট 22 কাউন্সেলিং সিলেকশন হওয়ার পিছত কলেজত গৈ রেসপেক্টিভ কলেজত গৈ MBBS এডমিশন ফিজ কিমান হব তার উপর ভিডিওটো বনাম। তো ওয়েলকাম ব্যাক টু মাই চ্যানেল, যদি চ্যানেলত নতুন আছে এতিয়ালৈকে সাবস্ক্রাইব করা নাই তেনহলে সাবস্ক্রাইব করে দিব আর বেল আইকনটো দবাই দিব আর ভিডিওটো শেয়ার করব সকলোর লগত। মানে টোটেল এডমিশন ফিজটো কিমান হয় MBBSৰ কাৰণে সেইটো ভেৰি কৰে। লাষ্ট ইয়াৰ যেনেকুৱা হৈছিলে যে বেলেগ বেলেগ কলেজত নটিচ দিয়া নাছিলে, কাৰণ এজ ইউজুৱেল যেনেকুৱা আগৰ নিচিনা হয় 25,000-30,000, বেলেগ বেলেগ কলেজত বেলেগ বেলেগ হয়। তেনেকুৱা LMCSত এপ্ৰক্স 35,000 মানৰ নটিচ দিছিলে অভাৰঅল ষ্টুডেণ্ট ফিজ, ষ্টুডেণ্ট ৱেলফেয়াৰ ফিজ, তাৰপিছত ষ্টুডেণ্ট ইউনিয়ন ফিজ, বাকী গেমছ, এনেকুৱা সব মানে নন গভৰ্ণমেণ্ট একটা ফিজ থাকে যিটো নেকি অকল কলেজতে থাকে। আৰু গভৰ্ণমেণ্ট ফিজ থাকে যেনেকুৱা এডমিশ্যন ফিজ 1,200 টকা, টিউশ্যন ফিজ সামথিং 2,400, এনেকুৱা 3,600 টকামান হয়। সেইটো নেকি অকল গভৰ্ণমেণ্টে পায়, ডাইৰেক্ট ষ্টেট গভৰ্ণমেণ্টে পায়, শ্ৰীমন্ত শংকৰদেৱ আণ্ডাৰৰ থ্ৰু দি যায়গৈ মানে। তো সেইটো হ'ল গভৰ্ণমেণ্ট ফিজ, বাকীখিনি হ'ল নন গভৰ্ণমেণ্ট ফিজ। নন গভৰ্ণমেণ্ট ফিজ মানে যোনটো মেডিকেল কলেজতে থাকি যায়, মানে সেইটোৰ ৱেলফেয়াৰৰ কাৰণে আৰু সেইটো মেনেজমেণ্টৰ কাৰণে থাকি যায়। তো সেই এটা ফিজ থাকে আৰু গভৰ্ণমেণ্ট ফিজ থাকে। তো লাষ্ট টাইম এনেকুৱা নটিচ দিছিলে দুটা মিলাই পিনে এপ্ৰক্স 34,000 মান হৈ গৈছিলে। তো মানে আৰু বেলেগ কলেজত বেলেগকৈ আছিলে, ধৰি লওক কাৰোবাৰ ইয়াত 47 আছিলে, কাৰোবাৰ মানে এভাৰেজ 50ৰ ওপৰত উঠা নাই আৰু। তো 50,000লৈকে নটিচ পাইছিলে, ডিফুত অলপ বেছি আছিলে তেনেকুৱা। তো 50,000 মান প্ৰিপেয়াৰ কৰি চবেই লৈ গৈছিলে। তাৰপিছত কি হ'ল মানে সেইটো টাইমত আকৌ নটিচ আহিলে, যেতিয়া এডমিশ্যন হৈছে তেতিয়া গভৰ্ণমেণ্টৰ আৰু এটা নটিচ আহিছে যে এতিয়া অকল এডমিশ্যন ফিজ আৰু যিটো টিউশ্যন ফিজ আছে মানে গভৰ্ণমেণ্টৰ ফিজ যিখিনি আছে সেইখিনিহে ল'ব লাগে, বাকীখিনি এতিয়া ল'বলৈ মানা কৰিছিলে। আৰু সেইটো কাৰণে কি হ'ল অকল 3,600 ফিজ হৈছিলে আৰু সেইখিনি এডমিশ্যন ফিজ হৈছিলে, তাৰ বাহিৰে বাকীখিনি লোৱা নাই। কৈছে যে ফাৰ্দাৰ নটিচ দিলে লোৱা যাব, কিন্তু এতিয়ালৈকে নটিচ দিয়াও নাই আৰু সেইটো পোৱাও নাই। তো আল্টিমেটলি এইটো কথা মানে যিটো গভৰ্ণমেণ্ট ফিজ আছে সেইখিনি হ'লে হ'ব পাৰে আৰু বাকীখিনি এইবাৰো নলয় চাগে, মষ্ট প্ৰবেবলি সেইটো নহয়। তো এভাৰেজ কিমান টকা আপুনি প্ৰিপেয়াৰ কৰি লৈ যাব সেইটো হ'ল 50,000 মান লৈ যাব, প্ৰিপেয়াৰ কৰি লৈ যাব। তাৰপিছত অকল এই যে 3,600 এডমিশ্যন ফিজ যে অকল এইখিনি নহয়, তাৰপিছতো হোষ্টেল ফিজ আছে বেলেগ বেলেগ কলেজত, নতুন কলেজত হয়তো বা 4,000-5,000 তেনেকুৱা হৈ যাব পাৰে, আৰু পুৰণা কলেজত তেনেকুৱা 2,000-3,000 তেনেকুৱাৰ ভিতৰতে ৰেঞ্জতে থাকে আৰু। তো 2-3 মাহৰ এডভান্স লৈ ল'লে 12,000 তেনেকুৱা এপ্ৰক্স মানে 15-20,000 টকাটো আপোনাৰ যদি অকল গভৰ্ণমেণ্ট ফিজখিনিও লয় হ'লেও খৰচ হৈ যাব, আৰু এডিশ্যনেল আপুনি 30,000 লৈ যোৱাটো ভাল ইন কেছ যদি লাগেও। এনেকুৱা নহয় যে আপোনাৰ ছিট কেঞ্চেল হৈ যাব, জাষ্ট সময় দিব, যিমানে নিদিয়ে কিয় এডমিশ্যনটো হৈ যাব কিন্তু সময় দিব, উইথহেল কৰি থ'ব, তেনেকুৱা হ'ব আৰু। তো 50,000 এটা এভাৰেজ ৰেডি কৰি লৈ যাব পাৰে, তেনেকুৱা নহ'লেও মানে 20,000 টকা একটা মিনিমাম লৈ যাবই লাগিব। এইটো আছিলে এইটো ভিডিঅ'ত, আশা কৰোঁ ইনফৰ্মেটিভ হৈছে, আৰু যদি হৈছে তেনেহ'লে সকলোৰ লগত শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। এতিয়া 3,000 ছাবস্ক্ৰাইবাৰ যিমান সোনকালে পাৰে কৰি দিব, সৰু এটা কেক কাটিম। থেংক ইউ।